নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ চবৰে আশা কৰোঁ ভালে আছে বুলি অসমৰ নাম্বাৰ ওৱান প্ৰাইভেট প'ৰ্টেলত চবকে স্বাগতম জনালোঁ আৰু এতিয়া আমি ভাল ভাল ভেকেঞ্চি কিছুমান আলোচনা কৰিম আৰু আপোনাক মই দেখাই দিম ক'ত কি ভেকেঞ্চি ওলাইছে বেংকৰে হওক বা ভাল ভাল লোকেশ্যনৰে হওক গোটেইবোৰ আলোচনা কৰা হ'ব সম্পূৰ্ণ ভিডিঅ'টো চাওক যাতে বস্তুখিনি ভালদৰে বুজি পায় চ' ষ্টাৰ্ট কৰিছোঁ সদায় নিচিনা খালী গুগলত আহি টাইপ কৰি দিলে হ'ল আমাৰ চেনেলৰ নাম অসম জব ফ্ৰী নেটৱৰ্ক সেনেকুৱা ৱেবছাইটটো আহি যাব য'ৰ পৰা মই সদায় আপোনাৰ চাকৰিবোৰ আপডেট দি থাকোঁ আৰু আপোনালোকে নিজে সেই ৱেবছাইটটো ভিজিট কৰি চাকৰিবোৰ চাব পাৰিব আৰু আবেদন কৰিব পাৰিব আজি আপোনালোকৰ যোনটো বেংকৰ চাকৰি আহিছে সেইটো মুথুত ফাইনেন্স হয় মুথুত ফাইনেন্সৰ ভালেমান ভেকেঞ্চি আহিছে ফ্ৰেছৰ চাকৰি ভালেমান লকেশ্যনৰ ভিডিঅ'টো সম্পূৰ্ণ চাওক যাতে বস্তুখিনি ভালদৰে বুজি পায় যোৱাকালি যোৱাকালি নহয় ৰাতিপুৱা দিয়া ভিডিঅ' ৰাতিপুৱাৰ যদি ভিডিঅ'টো চোৱা নাই চাব পাৰে অল আচাম ভেকেঞ্চ চলি আছে অসমৰ চুকে কোনে ভেকেঞ্চি ওলাইছে নলবাৰী হওক লখিমপুৰেই হওক নগাঁৱে হওক বঙাইগাঁৱে হওক চাব পাৰে বহুত এটা স্পেচিয়েল ভিডিঅ' ফ্লিপকাৰ্টৰ ভেকেঞ্চি চলি আছে এয়াৰটেল কোম্পানীৰ ভেকেঞ্চি যোৱাকালি আমি আলোচনা কৰিছিলোঁ আছাম প্ৰাইভেট জব এপ্ৰিল মাহৰ কি কি ভেকেঞ্চি ওলাইছে এইবোৰ চাব পাৰে টি বি এছ কোম্পানীৰ ভেকেঞ্চি কেনেৰা এইচ এছ বিচি মাইক্ৰ ফাইনেন্স অল আছাম প্ৰাইভেটৰ ভেকেঞ্চি চ' বহুত ভেকেঞ্চি ডেইলি বেচিছত আহিয়ে থাকে সেইটো কাৰণে ভিডিঅ'বোৰ ৰেগুলাৰ চাব চেষ্টা কৰক যাতে ৰেগুলাৰ আপডেট ৰেগুলাৰ পাই থাকে নহ'লে লাষ্ট ডে'ট যোৱাৰ পিছত যদি আবেদন কৰে একো লাভ নহ'ব আবেদন কৰিলে ডিব্ৰুগড় মৰিগাঁও শিলচৰ ধেমাজি গুৱাহাটী তিনিচুকীয়া ডিগবৈ বোকাহাট কাৰ্বি আলং আৰু যোৰহাটৰ ভেকেঞ্চি ফ্ৰেছৰ বেংকৰ চাকৰি ছিক্সটিন থাউজেণ্ড প্লাছ চেলাৰী পাব এপ্লাই কৰক এতিয়াই ভিডিঅ'টো সম্পূৰ্ণ চাওক তেতিয়া বস্তুখিনি ভালদৰে বুজিয়াব যদি বুজি নোহোৱাকৈ নোপোৱাকৈ এপ্লাই কৰে একো লাভ নহ'ব ইণ্টাৰভিউত কেতিয়াও নামাতে সেইটো কাৰণে মই পইণ্টবোৰ বুজাই দি আছোঁ ক'ত কি কেনেকৈ এপ্লাই কৰে মুঠ ফাইনেন্সৰ ভেকেঞ্চি আপোনালোকৰ হায়াৰিং কৰা হৈছে স্মাৰ্ট ডাইনেমিং আৰু প্ৰেজেণ্টেবল মেল ফিমেল কেণ্ডিডেট বিচৰা হৈছে দুটা ভেকেঞ্চি দুটা পষ্ট আছে প্ৰথম ভেকেঞ্চি জুনিয়ৰ ৰিলেশ্যনশ্বিপ এক্সিকিউটিভ এইকেইটা লোকেশ্যনকেইটা চাই ল'ব পাৰে গুৱাহাটী ডিগবৈ বোকাঘাট আৰু ডিব্ৰুগড় আৰু মৰিগাঁও ছেকেণ্ডৰ আছে কাষ্টমাৰ কেয়াৰ এক্সিকিউটিভৰ ভেকেঞ্চি এইকেইটা আছে আপোনালোকৰ ডিগবৈ ধৰ্মনগৰ এইটো ত্ৰিপুৰাৰ আছে বাকীকেইটা গোটেই অসমৰে হয় শিলচৰ মৰিগাঁও ধেমাজি আৰু গুৱাহাটীৰ চেলাৰী কিমান হ'ব চেলাৰী যোনটো ভিতৰৰ থামনেলত দেখা পাইছে মানে ছিক্সটিন থাউজেণ্ড প্লাছ ইনচেণ্টিভ এনেকুৱা ধৰণৰ চেলেৰি পাব জব আৰু ৰেছপনচিবল কিছুমান থাকিব যেনেকুৱা ব্ৰাঞ্চ অপাৰেচনখিনি চাব লাগিব কাষ্টমাৰ হেণ্ডলিং চল্ভিং দেয়াৰ কুৱেৰীজ কাষ্ট'মাৰ কিবা যদি প্ৰব্লেম ফেচ কৰে বা কুৱেৰীজ ফেচ কৰে সেইবোৰ গোটেইখিনি চল্ভ কৰিব লাগিব এক্সপ্লেইনিং কৰিব লাগিব কাষ্টমাৰক কি কি বেনিফিট আছে গ'ল্ড চেকিং টু ডিজবাৰ্ছ দা লোন কেচ হেণ্ডলিং ডকুমেণ্টেশ্যন গোটেইবোৰ চাব লাগিব পঢ়ি ল'ব এইবোৰ পঢ়ি লৈ এপ্লাই কৰিব কেনেকুৱা কি কোৱালিফিকেশ্যন লাগিব বা অৰ্হতা কি লাগিব ফুল টাইম গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব বি এ কৰা হৈ আছে বি কম হৈ আছে বা বি এছ চি হৈ আছে বা বি বি এ হৈ আছে হৈ যাব ফ্ৰম ৰিকগনাইজ ইউনিভাৰ্চিটি বা ব'ৰ্ডৰ পৰা কিন্তু আপোনালোকৰ যদি ইঞ্জিনিয়াৰিং অৰ্থাৎ বি টেক বি চি এ ডিচটেঞ্চ বা অ'পেন ইউনিভাৰ্চিটিৰ পৰা যদি কৰা হৈ আছে তেতিয়া আবেদন কৰিব নোৱাৰিব ন বুলি যিহেতু লিখাই আছে তেতিয়া নোৱাৰিব অ'পেন ইউনিভাৰ্চিটি ডিচটেঞ্চ ইঞ্জিনিয়াৰিং কেণ্ডিডেট নোৱাৰিব কিন্তু যোনে কলেজত যাই পঢ়িছে ফুল টাইম গ্ৰেজুৱেশ্যন বি এ বি কম বি এছ চি বি বি এ সিহঁতে পাৰিব ৱৰ্ক এক্সপেৰিয়েঞ্চ ইন একাউণ্টেবল অ'ৰ কাষ্টমাৰ ছাৰ্ভিচ উইল বি প্ৰেফাৰ্ড যাৰ যাৰ অভিজ্ঞতা আছে প্ৰেফাৰেঞ্চ দিয়াব প্ৰেফাৰেঞ্চ ল'বলৈ মন আছে যদি অভিজ্ঞতা থকা বুলি মেনচন কৰি দিব ফ্ৰেছাছো আবেদন কৰিব পাৰিব যাৰ দ্বাৰা গুড কমিউনিকেশ্যন আছে এনেকুৱা নহয় কি খালী এক্সপিৰিয়েঞ্চো পাৰিব ফ্ৰেছাছো পাৰিব ফ্লুৱেণ্ট হ'ব লাগিব লোকেল লেংগুৱেজ মানে ইংলিছ তো লাগিবই হিন্দীটো লাগিবই তাৰ উপৰি অসমীয়া যদি জানে তেতিয়াহ'লে প্ৰেফাৰেঞ্চ দিয়াব কম্পেয়াৰ নলেজ ইজ মাষ্ট এজ বিল' টুৱেণ্টি এইট ইয়াৰ্ছ টুৱেণ্টি এইট ইয়াৰ্ছ মেক্সিমাম দিয়া হৈছে চ' টুৱেণ্টি এইট ইয়াৰ্চলৈ আবেদন কৰিব পাৰিব এতিয়া চাকৰিত আপোনালোকৰ আপডেটেড চি বিখন এইটোৰ ইমেইলত পঠাই দিয়ক কোনটো প'ষ্টৰ কাৰণে আবেদন কৰিছে সেইটো মেনচন কৰি দিয়ক দুটাই প'ষ্ট আছে মেনচন কৰি দিয়ক কোনটো লোকেশ্যন অপৰাধ মই যোনকেইটা লোকেশ্যন দেখাইছোঁ সেইকেইটা লোকেশ্যনত কোনটো চাকৰিটো কৰিব খুজিছে সেইটো মেনশ্যন কৰি দিয়ক নিজৰ ঘৰৰ এড্ৰেছটো লিখি নিদিব বহুতেই নিজৰ ঘৰৰ এড্ৰেছটো লিখি দিয়ে যে মই ঘৰৰ ওচৰতে চাকৰিটো কৰিম কিন্তু যাতে একো প'ষ্টে নাথাকে পিছলৈ বেংকৰ পৰা তেওঁক ব্লক কৰি দিয়া হয় বেংকৰ পৰা পিছত যদি চাকৰি বোলে তেওঁ আবেদন কৰিব নোৱাৰে সেইটো কাৰণে সেইবোৰ যাতে ভুল আপোনালোকে কেতিয়াও নকৰে মই সদায় আপোনালোকে ভিডিঅ'বোৰত বুজাই দি থাকোঁ আর নেক্সট ভেকেন্সি টিচার ভেকেন্সি সেন্ট ফ্রেন্সিস ডেল এইচএস স্কুল বড়াগাঁও পোস্ট অফিস গড়সুক গুয়াহাটি এপ্লিকেশ্যন ইনভাইট কৰা হৈছে ইণ্টাৰষ্টিড কেণ্ডিডেটৰ পৰা পি এইচ ডি কেমেষ্ট্ৰিৰ কাৰণে এইটো কাৰণে মাষ্টাৰ্ছ ডিগ্ৰী কৰা হ'ব লাগিব কেমেষ্ট্ৰিত মেজৰ লৈ যদি কৰা হৈ আছে হোৱাটছএপত নিজৰ ৰিজিউমিংখন পঠাই দিয়ক বা কণ্টেক্ট নাম্বাৰ দি আছে বা ইমেইল আইডি দি আছে আপোনালোকক ইচ্ছামতে পঠাই দিয়ক যেতিয়া ইমেইল দি এপ্লাই কৰে সদায় পোষ্টৰ নামটো হেডিঙত আৰু ছাবজেক্টৰ লিখি দিব একদমেই নাপাৰিব তেতিয়া ভাল এটা প্ৰেফাৰেঞ্চ পাব আৰু ইণ্টাৰভিউৰ কাৰণে মাত্ৰ চাঞ্চটো বাঢ়ি যায় নেক্সট ভেকেঞ্চি আই টি আই নাৰাভাৰা গুৱাহাটীৰ ভেকেঞ্চি মেকানিকেল জুনিয়ৰ ইঞ্জিনিয়াৰ বা বেচেলৰ ইঞ্জিনিয়াৰ এইটো কাৰণে ইলেক্ট্ৰিকেল আই টি আই পাছ কৰা হ'লে হ'ল আৰু ইমেইল আইডি কণ্টেক্ট নাম্বাৰ দি আছে যোগাযোগখিনি কৰক ছয় এপ্ৰিলৰ ভিতৰত নেভেকেঞ্চিলৈ যাম নেভেকেঞ্চি দৰ্জি অৰ্থাৎ টেইলৰৰ ভেকেঞ্চি এটা অল্টাৰনেটিভ ৱৰ্ক ইন এ গাৰ্মেণ্ট শ্ব'ৰুম এট বেলতলা কণ্টেক্ট নাম্বাৰ দি আছে লেণ্ডলাইন নাম্বাৰ দি আছে যোগাযোগখিনি কৰক তাৰপিছত যদি ইণ্টাৰভিউৰ কাৰণে মাতে আপোনালোকে যাব লাগিব নেভিকেঞ্চি আপোনালোকৰ আহিছে ছেণ্ট জ'চেফ স্কুল এখন আপোনালোকৰ আছে বেলতলা গুৱাহাটীত ওৱানটেড এছামিছ টিচাৰ এইটো মানে কোৱালিফিকেশ্যন আপোনালোকৰ গ্ৰেজুৱেশ্যন কৰা হৈ আছে বা মাষ্টাৰ ডিগ্ৰী কৰা হৈ আছে কিন্তু মেজৰ হ'ব লাগিব অসমীয়া লেংগুৱেজত তেতিয়াহে এইটো চাকৰিৰ কাৰণে এলিজিবল হৈ যাব যদি মেজৰটো অসমীয়াত নাই প্ৰব্লেম হ'ব সেইটো কাৰণে যাৰ যাৰ মেজৰ অসমীয়াত আছে কণ্টেক্ট নাম্বাৰ দি আছে যোগাযোগখিনি কৰক ইণ্টাৰভিউৰ কাৰণে গ'লে হ'ল যদি শ্বৰ্ট লিষ্টেড কৰা হয় এনে ভেকেঞ্চি নীলাচল জাতীয় বিদ্যালয় কামাখ্যা টেম্পুল ৰ'ড গুৱাহাটীৰ পৰা ভেকেঞ্চি টিচাৰৰ ভেকেঞ্চি ইংলিছৰ কাৰণে আছে তাৰপিছত ছাইন্সৰ ভেকেঞ্চি ছাইন্সৰ কাৰণে আপোনালোকৰ ৰ'য়েল বায়' কেমেষ্ট্ৰি ইংলিছৰ কাৰণে আপোনালোকৰ বি এ বা এম এ কিন্তু মেজৰ হ'ব লাগিব ইংলিছ লেংগুৱেজত তেতিয়াহে আবেদন কৰিব পাৰিব আৰু ফাইন আৰ্টৰ কাৰণে ভেকেঞ্চি ফাইন আৰ্টৰ আপোনালোকৰ পাঁচ বছৰ যদি ডিপ্ল'মাখন কৰা হৈ আছে যোনখন ডিপ্ল'মা ইন ফাইন আৰ্ট বুলি কয় তেতিয়াও এলিজিবল হৈ যাব যদি আপোনালোকৰ বি এফ এ অৰ্থাৎ বেচেলৰ অফ ফাইন আৰ্ট যদি কৰা হৈ আছে তেতিয়াতো কথাই নাই তেতিয়া ইণ্টাৰভিউৰ কাৰণে মাতা হ'ব শ্বৰ্ট লিষ্টে কৰা হ'ব গোটেইখিনি কৰা হ'ব সেইটো কাৰণে আপোনালোকৰ যদি এলিজিবল হয় এইকেইটা চাকৰিৰ কাৰণে কণ্টেক্ট নম্বৰ দি আছে যোগাযোগ কৰক ছয় এপ্ৰিলৰ ভিতৰত তাৰপিছত ইণ্টাৰষ্টেট যদি হয় ইণ্টাৰভিউৰ কাৰণে গ'লে হ'ল ইণ্টাৰভিউ যদি ভাল হয় চাকৰিটো সক্ষম হ'ব নেট ভেকেঞ্চি আপোনালোকৰ আহিছে হিন্দুস্তান কেন্দ্ৰীয় বিদ্যালয়ৰ ডাইৰেক্ট ইণ্টাৰভিউ ডাইৰেক্ট ৱাক ইন ইণ্টাৰভিউ প্ৰথমত আছে তিনিচুকীয়া লেণ্ডলাইন নাম্বাৰ ফোন নম্বৰ গোটেইখিনি দিয়াই আছে পাঁচ এপ্ৰিলত ইণ্টাৰভিউ হ'ব চাৰে দহটাৰ পৰা প্ৰিন্সিপালৰ ভেকেঞ্চি ফিজিক্স পি জি ডিৰ কাৰণে আছে ফিজিক্স কম্পিউটাৰ চাইন্স আৰু হিষ্ট্ৰী আৰু পি আৰ টি ইংলিছৰ ভেকেঞ্চি আৰু নেট ভেকেঞ্চি আপোনালোকৰ খেৰনি ৱেছ কাৰ্বি আলঙৰ পৰা ভেকেঞ্চি মতিখলাৰ পৰা কণ্টেক্ট নম্বৰ দি আছে এইটো আছে আপোনালোকৰ ছয় এপ্ৰিলৰ ভেকেঞ্চি চাৰে দহটাৰ পৰা পি জি ডি আছে মেথমেটিক্স কেমেষ্ট্ৰী আৰু হিষ্ট্ৰী টি জি ডিৰ কাৰণে হিন্দী আৰু ফিজিকেল এডুকেশ্যন কম্পিউটাৰ ছায়েন্স য়োগা টিচাৰ আৰু ডেন্স টিচাৰ তাৰপিছত দীনেশ অজাপট হাঁহৰ গুৱাহাটীৰ পৰা ভেকেঞ্চি কণ্টেক্টৰ লেণ্ডলাইন নাম্বাৰ গোটেইখিনি দিয়া আছে সাত এপ্ৰিলৰ ইণ্টাৰভিউ আছে চাৰে দহটাৰ পৰা পল চাইন্স পি জি ডি টি জি ডিৰ কাৰণে ইংলিছ আৰু পি আৰ টি ভেকেঞ্চি প্ৰিন্সিপালৰ ভেকেঞ্চিৰ কাৰণে আপোনালোকৰ মাষ্টাৰ্ছ ডিগ্ৰী আৰু বি এড কৰা হ'ব লাগিব আৰু কম্পিউটাৰ জানিব লাগিব নলেজ আৰু পাঁচ বছৰ অভিজ্ঞতা হ'ব লাগিব এডমিনিষ্ট্ৰেটিভ লাইনত কাম কৰা আৰু কেণ্ডিডেটজন যোনে যোনে টিচাৰৰ কাৰণে এপ্লাই কৰা মাষ্টাৰ ডিগ্ৰী ফৰ পি জি ডি আৰু বেচেলৰ ডিগ্ৰী ফৰ টি জি ডি আৰু পি আৰ টিৰ কাৰণে আৰু বি এড হ'ব লাগিব আৰু ডেন্স টিচাৰৰ কাৰণে বেচেলৰ মিউজিক বা মাষ্টাৰ্ছ অফ মিউজিক য়োগা আৰু পি এইচ চি টিচাৰৰ কাৰণে যাৰ যাৰ চাৰ্টিফিকেট আছে এলিজিবল হৈ যাব ইংলিছ লেংগুৱেজ প্ৰফিচিয়েঞ্চি মানে ফ্লু এণ্ড ডাবল ইংলিছ লেংগুৱেজ ফৰ টিচিং ফেকাল্টি চ' পঢ়ি লৈ আবেদন কৰিলে হ'ল যোনজন ইণ্টাৰেষ্টেড হয় নেভেকেঞ্চি গ্ৰীণউড ৰিচৰ্ট একাউণ্টছ মেনেজাৰ উইথ আই ডি এছ নলেজ এইটো কাৰণে এক্সপিৰিয়েঞ্চ থকা একাউণ্টছ মেনেজাৰ বিচৰা হৈছে যাৰ আইডিয়াছ নলেজ আছে আপোনালোকৰ এইটোৰ কাৰণে অভাৰচিং কৰিব লাগিব ফাইনেন্সিয়েল অপাৰেচন হোটেলৰ গোটেইখিনি যেনেকুৱা বাজেটিং ফৰকাষ্টিং এনচিউৰ কৰিব লাগিব একুৰেটলি ফাইনেন্সিয়েল ট্ৰেঞ্জেকশ্যনবোৰ চলি আছে নাই তাৰপিছত কণ্ট্ৰল কৰিব লাগিব একাউণ্টছ পে'বল আৰু ৰিচিভেবল ডে ডেটৰ ক্ৰেডিটৰ গোটেইখিনি ৰিলেশ্যনশ্বিপ মেইনটেইন হৈ আছে না ভালদৰে সেইবোৰ চাব লাগিব ৰিজলভিং কৰিব লাগিব এনি ডিছক্ৰিপেঞ্চি চ' এইখিনি পঢ়ি ল'ব এইখিনি ভালদৰে পঢ়ি লয় এলিজিবল যদি হয় মানে তলত লেখাই আছে কি হ'ব লাগিব এইটো কাৰণে বেচেলৰ বা মাষ্টাৰ ডিগ্ৰী ইন একাউণ্টিং মানে বি কম এম কম বা ফাইনেন্সিয়েল মেনেজমেণ্ট আৰু বেকগ্ৰাউণ্ড হ'ব লাগিব হোটেল ইণ্ডাষ্ট্ৰি পাঁচ বছৰ এটলিষ্ট আই ডি এছ নলেজ চাৰ্জাৰ আছে প্ৰেফাৰেঞ্চ দিব নলেজ হ'ব লাগিব টেলিট ইজ এ মাছ এক্সেল চিট গুগল চিট জানিব লাগিব পঢ়ি ল'ব এলিজিবল হৈ যদি হোৱাটছআপ নাম্বাৰ ইমেইল আই ডি দি আছে এপ্লাই কৰক নে ভেকেঞ্চি চেলছ অফিচাৰ ভেকেঞ্চি ফৰ কালাৰ কটেড ৰুফিং চিট কোম্পানী এটাৰ পৰা আপোনাৰ আছাম তিনিচুকীয়া যোৰহাটৰ ভেকেঞ্চিৰ প্ৰেফাৰেঞ্চ দিয়াব যদি আপোনালোকৰ কোম্পানীৰ বেকগ্ৰাউণ্ড হয় কেইটা যেনেকুৱা কালাৰ কটিং চিট তাৰপিছত পেইন টি এম টি চিমেণ্ট আৰু ফ্ৰেছাৰ্চ হওক এক্সপিৰিয়েঞ্চ হওক চবে পাৰিব গ্ৰেজুৱেশ্যন বা টুৱেলভ পাছ হ'লে হ'ল ইমেইল আইডি দি আছে কোনটো প'ষ্টত এপ্লাই কৰিছে মেনচন কৰক আৰু এই দুটা লোকেশ্যন কোনটো লোকেশ্যনত চাকৰিটো কৰিব খোজে মেনচন কৰি দি পাঁচ এপ্ৰিলৰ ভিতৰত আবেদন কৰক তাৰপিছত যদি ইণ্টাৰভিউৰ কাৰণে তাতে জনোৱা হ'ব নে ভেকেঞ্চি চাইটিয়া মাইক্ৰ কেপিটেল লিমিটেডৰ ভেকেঞ্চি এচিছটেণ্ট মেনেজাৰ হিউমেন কেপিটেলৰ ভেকেঞ্চি আছামৰ ভেকেঞ্চি আছে আৰু অল অ'ভাৰ ইণ্ডিয়াৰ ভেকেঞ্চি আছে থাৰ্টি ফাইভ টু থাৰ্টি ফাইভ থাউজেণ্ডলৈ চেলাৰী পাব ত্ৰিছ হাজাৰৰ পৰা দুই বছৰৰ পৰা তিনি বছৰ মাইক্ৰ' ফাইনেন্স ইনষ্টিটিউট হিউমেন ৰিচ'ৰ্ছত কাম কৰা অভিজ্ঞতা লাগিব এম বি এ পি জি ডি বি এম হিউমেন ৰিচৰ্চ মেণ্ডেটৰী ইণ্টাৰেষ্টে হয় যদি ইমেইল আইডি দি আছে ছয় এপ্ৰিলৰ ভিতৰত আবেদন কৰক তাৰপিছত যদি ইণ্টাৰভিউৰ কাৰণে মাতে জনাব চৰকাৰে আজিলৈ মানে যদি ভিডিঅ'টো চাই ভাল লাগিল ভিডিঅ'টো এটা লাইক কৰক আৰু কালি বন্ধন বেংকৰ চাকৰি লৈ আহিম অল অভাৰ আছামৰ হাণ্ড্ৰেড প্লাছ লাইক এটা এক্সপেক্ট কৰিছোঁ এইটো ভিডিঅ'ত তেতিয়াহ'লে মই ফ্ৰেছ আছোঁ সেই বন্ধন বেংকৰ চাকৰিটো দি দিম যোনোজনে হাণ্ড্ৰেড প্লাছ লাইক নকৰে ফ্ৰেছ আছোঁ চাকৰিটো নাপাব সেইটো কাৰণে কালি ৰাতিপুৱা মই আৰু আপোনালোকক দেখাই দিম যদি লাইকটো টাৰ্গেটটো কমপ্লিট নহয় গধূলি মই ফ্ৰেছ আচৰ চাকৰিটো আনিম বন্ধন বেংকৰ সেইটো কাৰণে হাণ্ড্ৰেড প্লাৰ্চ লাইক এটা কৰক ৰাতিপুৱাই যদি বন্ধন বেংকৰ ফ্ৰেছ আচৰ চাকৰিটো লাগে